এখন বিদ্যালয়ত অজ্ঞাত দুষ্কৃতিকারীৰ অত্যাচাৰ। চিৰাং জিলাৰ বিজনীস্থিত বিজনী জাতীয় বিদ্যালয় নামৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় এখনত কোনো দুষ্কৃতিকাৰীয়ে দেওবাৰে ৰাতি বিদ্যালয়খনৰ কাৰ্যালয় কক্ষত সোমাই বহী কাগজৰ লগতে বিভিন্ন মূল্যৱান নথিপত্ৰকে আদি কৰি সম্পাদকে বহা চকীত চিয়াহী ঢালি নষ্ট কৰে। পুৱা বিদ্যালয় কৰ্তৃপক্ষই স্থানীয় সাংবাদিকসকলক এই কথা অৱগত কৰি এই সন্দৰ্ভত বিজনী আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰে। বিদ্যালয় কৰ্তৃপক্ষই জানিব দিয়া মতে উক্ত বিদ্যালয়খনত ইয়াৰ পূৰ্বেও দুবাৰকৈ কোনো অজ্ঞাত দুষ্কৃতিকাৰীয়ে এনেধৰণৰ কাৰ্য সংঘটিত কৰিছে। উল্লেখ্য যে এখন বিদ্যালয়ত কৰা এনে কাৰ্য সঁচাকৈ নিন্দনীয় আৰু দুৰ্ভাগ্যজনক। সচেতন আৰু শিক্ষিত সমাজে এই ঘটনাক একেমুখে ধিক্কাৰ দিছে। আচলতে যোৱা 20 দিনমান আগতে এবাৰ দুষ্কৃতিকাৰী অজ্ঞাত দুষ্কৃতিকাৰী আমাৰ স্কুলত সোমাইছিল আৰু কিছু বস্তু লণ্ড ভণ্ড কৰিছিল আৰু আমাৰ স্কুলৰ পৰা ফেনত 10-12টামান চুৰ কৰি লৈ গ'ল। কিন্তু যে নহওক এইটো আমি ইমান হেৰি নকৰিলোঁ। পিছৰ মুহূৰ্তত আজি যোৱা ৰাতি যিটো ঘটনা সংঘটিত হ'ল, মানে দৰ্জা খিৰিকী তেনেকৈ ভঙা নাই, তলেদি কিবাকে বুদ্ধিকে মানুহ এজন সৰু মানুহ হ'ব সোমাই দি পিছত দৰ্জা খিৰিকী খুলি ভিতৰত সোমাই আমাৰ কিতাপ বহীৰ লগতে টেবুল যিবিলাক চেয়াৰ আছিল আৰু আমাৰ ইম্পৰ্টেঞ্চ কিন্তু ডকুমেণ্টছ ইংকৰ সহায়ত ইংকৰ আমাৰ ইংকৰ বটল আছিল এটা, এই বটলৰ ইংক গোটেই ইংকেৰে গোটেই বস্তুখিনি ধ্বংস কৰি থৈ গৈছে। আপোনালোকে যদি প্ৰত্যক্ষ হৈছে বস্তুখিনি চাইছে আমাৰ বস্তুখিনি একে সম্পূৰ্ণৰূপে ডেমেজ কৰি থৈ গৈছে। যিখিনি ইম্পৰ্টেণ্ট আমাৰ ডকুমেণ্টছ আছিল সেইখিনিও মানে একেবাৰে বেয়াৰ অৱস্থাত। গতিকে আজি আপোনালোকৰ জৰিয়তে এইটোও ক'ব খুজিছোঁ, এইখন এখন বিদ্যালয়, ইয়াতে অকল শিক্ষাহে দান কৰা হয়, ইয়াত তেনেকুৱা বস্তু নাথাকে। গতিকে যিসকল দুষ্কৃতিকাৰীয়ে আমাৰ এই ক্ষতি কৰিলে তেওঁলোকক আমি সকীয়াই নিদিছোঁ আৰু ইতিমধ্যে আমি থানাত এখন ইজাহাৰো দিছোঁ। ইয়াৰ ওপৰত আমি আৰক্ষী অধীক্ষকক অনুৰোধ জনাইছোঁ এটা উচ্চ তদন্ত হ'ব লাগে বুলি আৰু তেওঁ আমাক আশ্বাস দিছে এটা তদন্ত কৰিব বুলি। ইয়াৰ ওপৰত সন্দেহ মানে যিটো মানে কাণ্ড হৈ গ'ল এইটো একেবাৰে আমাৰ ওপৰত মানে একেবাৰে অপজিটভাৱে কামটো কৰিছে, মানে যিহেতু বস্তু একো আজি লোৱা নাই কাৰণে বস্তুখিনি ধ্বংসহে কৰিলে, গতিকে এইটো সম্পূৰ্ণৰূপে আমাৰ ওপৰত আক্ৰোশ লৈ কামটো কৰিছে আমি ভাবোঁ আৰু কি। গতিকে আমি আমাৰ কিছু ছাছপেক্ট আছে, গতিকে আমি আজি নকওঁ, আমি তাৰ লগৰ ওপৰত কিছু ধ্যান ৰাখি আছোঁ। নিশ্চিতভাৱে আমি আমাৰ ছাছপেক্টটো যদি আমাৰ সঠিক বুলি অনুভৱ হয় নিশ্চিতভাৱে আপোনালোকক পিছৰ মুহূৰ্তত জনাম। চিৰাঙৰ পৰা ৰেজু আহমেদৰ ৰিপৰ্ট, নিউজ ডে আসাম।